সকলকে স্বাগতম জানাইছো মোৰ অন্য এটা ব্লগলৈ আশা ৰাখিছো আপোনালোক সকলো ভালে আছে আজি মই একেবাৰে দুপৰীয়াহে ভিডিঅটো আৰম্ভ কৰিছো মানে আজি কি জানেনে শুই উঠা দেৰি হ'ল আইহঁতৰ দুটা স্কুল বন্ধ সেইকাৰণে মানে বহুত দেৰিকৈ শুই উঠিছোঁ 8:30 বাজি গ'ল তাৰপিছতে শুই উঠিছোঁ আৰু ৰাতিপুৱা আমি গোটেইকেইটাই ৰুটি এখন এখন মজুনৰ লগত খালোঁ আৰু খাই পিনাই গা ধুই চাকি জ্বলাই ঘৰ সাৰি মেলি চব চফা কামবিলাক কৰিহে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা ৰাখিছোঁ আৰু যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰম্ভ কৰিছোঁ নাজানো কি দেখাব পাৰোঁ তথাপিও ভিডিঅ'টো আৰম্ভ কৰিছোঁ ভাবিছোঁ ডেইলি ব্লগবোৰ আপোনালোকক দেখাওঁ দিনটো কি কৰোঁ কি নকৰোঁ তাকে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম নাজানো কি দেখাব পাৰোঁ তথাপিও দেখাম বুলি ভাবিছোঁ আৰু মনতে সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া মানে কি হ'ল ইহঁতি ৰাতিপুৱা ৰুটি খালে দেই ৰুটি খাই পিনে এতিয়া চব 12 বাজিবলৈ 10 মিনিট আছে আৰু ইহঁতি দুয়োটাই মানে পিজ্জা অৰ্ডাৰ কৰিছে এটা পিজ্জা দিবহি আৰু মই বাহিৰতে ৰখি আছোঁ পিজ্জাটো আৰু সেইকাৰণে মই বাহিৰত ৰখি আছোঁ আৰু পিজ্জাটো বোলে পিজ্জা খাওঁ একদম এওঁ কিন্তু খুব পাক কৰি আছে আৰু মাজনে তাৰপিছত লাড্ডু কৈ আছে বহুতদিন খোৱাই নাই বাহিৰৰ বস্তু তাৰপিছত সেইকাৰণে এতিয়া সেই পিজ্জাটো ল'ম আৰু পিজ্জা খাম তাৰপিছত আকৌ ভাত পানী বনাম তাৰপিছত আজি আকৌ মই মানে ভাবিছোঁ দেই গৰু মাছ আছে গৰু মাছত পিটিকা বনাম নেকি কেনেকৈ বনাব আৰু সেইটো আপোনালোকক দেখাম দেই এইটো পিজ্জা আনিলে নাজানিছে তাই জন্তু দচোন উলিয়াই দিয়া আৰু তাই দেখিছে নাই এইবোৰ লিখি পিনে এনেকে থৈ দিছে তাৰপিছত স্কুলৰ এইবোৰ এনেকে কৰি আৰু চব এইবোৰ এনেকে থৈ দিছে তাই চিঠি লিখি থাকে আৰু নিজে নিজে এইবোৰ দেখিছেনে এয়া আমি দুইজনী এতিয়া কি খাম মাজুন পিজ্জা খাই লওঁ আমি দুজনীয়ে দেই দুজনী মানে আৰু জানটো খাব আৰু নামনিৰে ধুমুহা মোৰ মনতে বলিছে এতিয়া পিজ্জা খাই মেলি আহিলোঁ পাকঘৰলৈ এফালে মাছ পুৰি আছোঁ গৰৈ মাছ দুটা তাৰপিছত এফালে কেৰাহীত তেল দি থৈছোঁ তাৰপিছত এইফালে গৰৈ মাছ আকৌ দুটা মই মানে এক্সট্ৰাকৈ সৰুকৈ কাটি থৈছোঁ তাৰপৰা মই মানে এতিয়া জিকাৰ লগত বনাম এই জিকাখিনি প্ৰথমতে কাটি লৈছোঁ তাৰপিছত এয়া মাছখিনি তেলত দিলোঁ আৰু মাছখিনি প্ৰথমতে অকণমান ফ্ৰাই কৰি লৈছোঁ আৰু এয়া দেখিছেনে অকণমান ৰঙা ৰঙা যে হৈছে নহয় এতিয়া মাছকেইডোখৰ গোটেইকেইডোখৰ দি দিলোঁ দেই এডোখৰ দুডোখৰ তিনিডোখৰকৈ তেনেকৈ দি থকা নাই আৰু গোটেইকেইডোখৰ বুলি একেলগতে ফ্ৰাই কৰি থৈ দিওঁ তেনেকৈ একেবাৰে ফ্ৰাই কৰি থৈছোঁ আৰু এতিয়া মই উল্টাই দিলোঁ মানে মাছটো আৰু গৰৈ মাছটো তাৰপিছত এইফালে দালি অকণ বনাই থৈ দিছোঁ খাবলৈ তাৰপিছত এইখিনি এতিয়া মাছখিনি কাঢ়ি থৈ দিম তাৰপৰা এই জিকা ভাজিখিনিৰ লগত বনাই দিম এফালে এইখিনি নহৰু আদা তেনেকৈ গুচাই থৈ দিছোঁ কেৰাহীত এইফালে সেই মাছখিনি কাঢ়ি পিনাই এতিয়া আদা নহৰুখিনি দি দিছোঁ আৰু আদা নহৰুখিনি অকণমান ৰঙা হোৱাৰ পিছত মই জিকা আৰু যে আলু কাটি থৈছিলোঁ সেইখিনিও এয়া দি দিলোঁ দি পিনাই এনেদৰে অকণমান দেৰি পিনে লৰাই আছোঁ আৰু মাছকেইটা চাওক একদম ছাইডৰ গাদীকেইটা যে নিসিজিব সেইকাৰণে মই এইদৰে মাছকেইটাও উলটিয়াই আকৌ দি দিলোঁ আৰু ভাজিখিনি অকণমান যেতিয়া আলুখিনি মানে অকণমান সিজিব আৰু এয়া হেতাখন মাৰি চাইছোঁ মানে মই আলুখিনি অকণমান সিজা নিচিনা হৈছে আৰু এতিয়া মই কি কৰিম জানিছেনে ইয়াত এগিলাচ পানী দি দিছোঁ বেছি পানী নিদিওঁ অকণমান পানীতে মই মাছকেইটা উতলিব দিম যিহেতু মই দাইল বনাইছোঁৱে সেইকাৰণে মই অকণমান পানীতে এতিয়া মাছকেইটা উতলিবলৈ দিম আৰু দাইল আছে কাৰণে বেছি পানী নাই দিয়া আৰু মানে বেছি পানী দিলে আকৌ ঢেংঢেঙীয়া নিচিনা হৈ যায় নাই সেইকাৰণে এই অকণমান এগিলাচ পানীতে মই এতিয়া মাছকেইটা এয়া উতলিবলৈ দিছোঁ ভাতটো বনাই আছোঁ তাৰপিছত ইহঁতৰ দুটাৰ লগত অকণমান খেলি আছোঁ মানে মাছবোৰৰ লগত ইটো সিটো গৈছে কৰি আছোঁ আৰু তাহাঁতৰ দুটাৰ লগতে লাগি আছোঁ কৰি আছোঁ তাৰপিছত এতিয়া ভাত পানী বনাই পিনে কমপ্লিট হ'লে আৰু কাপোৰখিনি আনিবলৈ যাম সেইবিলাক কাম থাকে ইহঁত দুটা ঘৰত থাকিলে জানেনে মোৰ কামবোৰ ইমানেই দেৰি হৈ যায় নহয় ইহঁত দুটাৰ লগত লাগি থাকোঁতে কামবোৰ দেৰি হৈ যায় আচলতে আপেল এটা কাটি লৈছোঁ আপেলটো খাই লৈছোঁ মানে আৰু হোৱা ভাত খাই মেলি মৌচুমি খাম নেকি মৌচুমিকিটা ইমান ৰখা হৈ আছে ন ভাবিছোঁ মৌচুমিকিটাও বোলো খাই লওঁ বোলো
এফালে মোর গৰৈ মাছ পুৰা হৈ গল তাৰপিছত এফালে জিকা মাছৰ জুলু হৈ গল এয়া জুল এনেকুৱা হৈ গল এতিয়া এইখিনি সৰু সৰুকৈ মানে এৰুৱাম আৰু এয়া উপকুলাটো প্ৰথমতে আঁতৰাই ল'ম তাৰপিছত এইখিনি সৰু সৰুকৈ ছিঙি পিনাই লৈ ল'ম আৰু তাৰপিছত আকৌ পিঁয়াজ কাটিম জলকীয়া কাটিম গোলনেমু দিম তেনেকৈ কৰি খাম ভাত খাই উঠি ৰৈ নাথাকিলোঁ আৰু মানে মৌচুমীকেইটা দেখি ইমান খাবলৈ মন গ'ল নহয় এওঁক জোৰবস্তি কাটিবলৈ ক'লোঁ আৰু মৌচুমী তিনিটা ল'লে আৰু তিনিটা লৈ এওঁ কাটিছে মানে এয়া চক জলকীয়া দিছে সৰু সৰুকৈ কাটি দিছে ইমান লোভ লাগি গৈছে নহয় এতিয়া মই তেতিয়াহ'লে মৌচুমীখিনি খাই লওঁগৈ দেই বাহিৰত বহি পিনে এতিয়া এয়া মৌচুমী টেঙা খাই আছোঁ মৌচুমী আৰু এইফালে গোটেই কাপোৰ মই এনেকৈ মেলি থৈ দিছোঁ এতিয়া মৌচুমীখিনি তেতিয়াহ'লে খাই লওঁ মই খাবলৈ কেনেকুৱা আছে পুৰা জলকীয়া দিয়া আছে আপোনালোকৰ বাৰু লোভ লাগিছে নি দেখি একদম খাই শেষ কৰিলোঁ আৰু কেনেকুৱা লোভ লাগিছে নহয় আৰু টেঙা মানে ইমান টেষ্টি লাগিলে নহয় আৰু কি গম পাইছেনে টেঙা দেখিলে মইতো ৰ'বই নহয় কোনোবাই যদি কাটি থয় নহয় একদম মোৰ কেনেকুৱা জিভা পানী ওলায় টেঙা আৰু মাজনে ৰোডত এতিয়া তোৰ লগত এয়া বাহিৰতে এতিয়া বল খেলি আছে আৰু তাই মানে বাহিৰলৈ নোৱা মানে মানে বল খেলা ৰোডত থকা মানে তাই মানে কিবা এটা খেলি থকা আৰু বাহিৰত মানে সেইকাৰণে জানটোক জোবস্তি কৰি তাই বল খেলাই আছে আৰু আৰু তাইক যে মই হাত দীঘল চোলা আৰু হাত দীঘল ফুল পেণ্ট পিন্ধাই থৈছোঁ কি কাৰণে গম পাইছেনে আমাৰ ভিতৰখন ইমান ঠাণ্ডা নহয় ঠাণ্ডা দিনত আমাৰ ঘৰটো বহুত ঠাণ্ডা হৈ যায় সেইকাৰণে তাইক মই এইদৰে পিন্ধাই থৈ দিছোঁ আৰু আজি ভিডিঅ'টো মই এনেকৈয়ে শেষ কৰোঁ আৰু মানে অকণমানি ভিডিঅ' এটা আৰু কি দেখালোঁ কি নেদেখালোঁ নাজানো যদি ভাল পালে আপোনালোকে প্লিজ লাইক কৰিব আৰু মোৰ চেনেলত যদি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ আহোঁ